মুখ্য ন্যায়িক দণ্ডাধীশ শ্ৰী অভিজিত কুমাৰ বৰুৱাৰ আদালতে দুই পক্ষ আমাৰ চৰকাৰী আৰু আধাৰ ছেট শুনাৰ পিছত যুক্তিতৰ্ক শুনাৰ পিছত তেওঁলোকে হেৰি কৰিলে, কৰ্টে 5 দিনৰ বিচাৰি জিম্মাত বিচাৰিছিলে, পুলিচ জিম্মাত এদিনৰ জিম্মাত দিছে আৰু ভেৰিফিকেশ্যনটো ৰিজেক্ট কৰিছে, ভেৰিফিকেশ্যন ৰিজেক্ট কৰিছে, 5 দিনৰ জেগাত এদিনৰ জিম্মাত দিলে, কালি আকৌ আনিব জিম্মাত হেৰি হ'লে। আৰু আমি ছাবমিশ্যন দিয়াৰ উপৰিও মামান্য আদালতে নিজাববীয়াকৈ এটা বেলেগ এটা অবজাৰ্ভেশ্যন এটা দিছে, অপিনিয়ন এটা দিছে যে তেখেতৰ ড্ৰাইভিং লাইচেঞ্চ, আছামী একোজনৰ ড্ৰাইভিং লাইচেঞ্চখন কনচাৰ্ণ অথৰিটিয়ে যাতে চিজ কৰিবলৈ দিছে, জব্দ কৰিব দিছে, আৰু লাইচেঞ্চখন মানে এটা প্ৰচিডিং ড্ৰ কৰিব লাগে, লাইচেঞ্চখন মানে ছাছপেনশ্যন কৰিব বা ৰিভকেশ্যন কৰিবৰ কাৰণে ড্ৰাইভিং লাইচেঞ্চখন, সেইটো কাৰণে এইটো অৰ্ডাৰ গোটেইখিনি আছে। আৰু অঁ এদিনৰ জিম্মা হ'লে কালি আকৌ হেৰি কৰিব তাৰমানে আমি বেইল পিটিশ্যন মুভ কৰিছিলে, আমি চৰকাৰী পিনৰ পৰা আমি অপোজ কৰিলোঁ, গতিকে অপোজ বেইল পিটিশ্যন ৰিজেক্ট হ'ল আৰু জিম্মাৰ কাষ্টডিৰ কাৰণে পুলিচে বিচৰাটো দিলে সময় মানে দিলে, ৰিজেক্ট কৰা নাই, কিন্তু আদালতে নিজাববীয়াকৈ আমি নোকোৱাকেই লাইচেঞ্চ জব্দৰ কথাটো আদালতৰ নিজৰ পিনৰ পৰা আহিলে, এনেকৈ মানে লাইচেঞ্চটো মানে চিজ জব্দ কৰিব দিছে, লাইচেঞ্চ যদি প্ৰচিডিং কৰিব দিছে হেৰি কাৰণে মানে ছাছপেনশ্যন কৰিব, ৰিভকেশ্যন কৰিবৰ কাৰণে। মুখ্য ন্যায়িক দণ্ডাধীশ শ্ৰী অভিজিত কুমাৰ বৰুৱাৰ আদালতে দুই পক্ষ আমাৰ চৰকাৰী আৰু আধাৰ ছেট শুনাৰ পিছত যুক্তিতৰ্ক শুনাৰ পিছত তেওঁলোকে হেৰি কৰিলে, কৰ্টে 5 দিনৰ বিচাৰি জিম্মাত বিচাৰিছিলে, পুলিচ জিম্মাত এদিনৰ জিম্মাত দিছে আৰু ভেৰিফিকেশ্যনটো ৰিজেক্ট কৰিছে, ভেৰিফিকেশ্যন ৰিজেক্ট কৰিছে, 5 দিনৰ জেগাত এদিনৰ জিম্মাত দিলে, কালি আকৌ আনিব জিম্মাত হেৰি হ'লে। আৰু আমি ছাবমিশ্যন দিয়াৰ উপৰিও মামান্য আদালতে নিজাববীয়াকৈ এটা বেলেগ এটা অবজাৰ্ভেশ্যন এটা দিছে, অপিনিয়ন এটা দিছে যে তেখেতৰ ড্ৰাইভিং লাইচেঞ্চ, আছামী একোজনৰ ড্ৰাইভিং লাইচেঞ্চখন কনচাৰ্ণ অথৰিটিয়ে যাতে চিজ কৰিবলৈ দিছে, জব্দ কৰিব দিছে, আৰু লাইচেঞ্চখন মানে এটা প্ৰচিডিং ড্ৰ কৰিব লাগে, লাইচেঞ্চখন মানে ছাছপেনশ্যন কৰিব বা ৰিভকেশ্যন কৰিবৰ কাৰণে ড্ৰাইভিং লাইচেঞ্চখন, সেইটো কাৰণে এইটো অৰ্ডাৰ গোটেইখিনি আছে। আৰু অঁ এদিনৰ জিম্মা হ'লে কালি আকৌ হেৰি কৰিব তাৰমানে আমি বেইল পিটিশ্যন মুভ কৰিছিলে, আমি চৰকাৰী পিনৰ পৰা আমি অপোজ কৰিলোঁ, গতিকে অপোজ বেইল পিটিশ্যন ৰিজেক্ট হ'ল আৰু জিম্মাৰ কাষ্টডিৰ কাৰণে পুলিচে বিচৰাটো দিলে সময় মানে দিলে, ৰিজেক্ট কৰা নাই, কিন্তু আদালতে নিজাববীয়াকৈ আমি নোকোৱাকেই লাইচেঞ্চ জব্দৰ কথাটো আদালতৰ নিজৰ পিনৰ পৰা আহিলে, এনেকৈ মানে লাইচেঞ্চটো মানে চিজ জব্দ কৰিব দিছে, লাইচেঞ্চ যদি প্ৰচিডিং কৰিব দিছে হেৰি কাৰণে মানে ছাছপেনশ্যন কৰিব, ৰিভকেশ্যন কৰিবৰ কাৰণে।